নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই এজ হকে তোমালোক সকলোকে এছএছ পঢ়াশালীলৈ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'খনত আলোচনা কৰিম তোমালোকৰ ক্লাছ ফ'ৰৰ ইংলিছৰ অৰ্থাৎ লেচন নম্বৰ ওৱানৰ বাকী থকা এক্সাৰচাইজকেইটাৰ বিষয়ে আলোচনা কৰিম। আমাৰ লেচন নম্বৰ 1-2 আছিল দি বিগ অ'ভেন, আৰু আমি এই নম্বৰৰ প্ৰশ্নবিলাক আলোচনা কৰিছিলোঁ। আৰু আজি আমি বি চি ডি ই এইকেইটাৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা, আৰু বুজি পোৱাত কিবা অসুবিধা হ'লে তোমালোকে মোক কমেণ্টত জনাই দিবা, আৰু যদি মোৰ কিবা ঠাইত কিবা ভুল হৈ যায় সেইটো মোক কমেণ্টত জনাই দিবা, আৰু লগতে ক্ষমা কৰি দিবা, কাৰণ সকলোৰে ভুল হ'ব পাৰে। আশা কৰোঁ তোমালোক সকলোৱে ভালেই আছা, সুস্থই আছা। আৰু যিসকলে মোৰ চেনেলটোলৈ নতুন আহিছে তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু বেল আইকনত ক্লিক কৰি ৰাখিবা, কাৰণ মই এনেকৈ ভিডিঅ' আপলোড দি থাকিম। যিয়ে নহওক, ভিডিঅ'খন দীঘলীয়া নকৰোঁ। আজি আমাৰ বি নম্বৰটোত আছে ফিল ইন দ্য ব্লাংকছ, অৰ্থাৎ আমাক খালী ঠাই পূৰ কৰিবলৈ কৈছে। এক নম্বৰত আছে দি মেন হেড এ বিগ, ইয়াত হ'ব হাউচ এণ্ড এ বিগ অ'ভেন, অৰ্থাৎ এটা ঘৰ আৰু এটা চোলা আছিল তাৰ ডাঙৰ। তাৰপিছত ইন ওৱান মান্থ, যে এমাহত কি কৰিছিল, দি মেন বাৰ্ণ্ড আপ, অৰ্থাৎ জ্বলাই শেষ কৰিছিল অল হিজ ফায়াৰ উড। ফায়াৰ উড হৈছে কি, খৰি, অৰ্থাৎ যিবোৰ আমি কাঠেৰে খৰি বনাওঁ, চোলা দি ইউজ কৰোঁ, সেইবোৰৰ কথা কৈছে। ইয়াত তিনি নম্বৰত আছে দি নেভৰ থৰ্ড ডেট দ্য মেন হেড এ লষ্ট হিজ মাইণ্ড, যে তেওঁলোকৰ ওচৰ চুবুৰীয়াসকলে কি ভাবিছিল, যে তেওঁৰ মাইণ্ডটো হেৰাই পেলাইছে, অৰ্থাৎ তেওঁৰ হুচ নোহোৱা হৈছে, বা তেওঁলোকে তোমালোকে হয়তো বুজি পাই আছা, তেওঁলোকক এটা মানে কৈছে যে তেওঁলোকৰ হুচ নাই মানে, বা তেওঁলোকৰ ব্ৰেইনটো হেৰাই পেলাইছে, এনেকুৱা ধৰণৰ বুজাইছে ইয়াত। তাৰপিছত চাৰি নম্বৰত আছে দি মেন টাৰ্ণ্ড এ ডি ফেয়াৰ টু হিজ নেভাৰ্ছ এডভাইচ। তাৰপিছত ইয়াত থ্ৰী নম্বৰত আছে ৰাইট টু ৰুৱৰ ফল্ছ, অৰ্থাৎ সঁচা আৰু মিছাবোৰ লিখিবলৈ কৈছে। ইয়াত ষ্টেটমেণ্টবোৰ দিয়া আছে, সেই ষ্টেটমেণ্টটোৰ ওপৰত তোমালোকক লিখিব লাগিব ট্ৰু নে ফল্ছ হয়। ইয়াত এক নম্বৰত আছে দি মেন হেড এ স্মল হাউচ, ইয়াতে প্ৰথমতে তোমালোকে বুজি পালা যে তেওঁৰ স্মল হাউচ নহয়, এটা বিগ হাউচ আছিল, সেইকাৰণে এইটো আমাৰ ফল্ছ হ'ব। দুই নম্বৰত আছে দি অ'ভেন ৱাজ এ কিউৰিয়াছ ওৱান, কিউৰিয়াছ মানে হৈছে কৌতূহলজনক, আৰু সেইটো তাৰ চোলাটোৰ কথা কৈছে, আৰু এইটো আমাৰ কি হ'ব, ট্ৰু হ'ব। আৰু তিনি নম্বৰত আছে যে দি নেভৰ ৱাজ জেলাছ, জেলাছ মানে আমি কাৰোবাৰ প্ৰতি ঈৰ্ষাপৰায়ণ কৰাত, বা কাৰোবাৰ প্ৰতি আমি যেতিয়া জ্বলোঁ বা বেয়া পাওঁ কাৰোবাৰ প্ৰতি, সেইটোকে জেলাছ বুলি কয়, বা ঈৰ্ষান্বিত বা পৰশ্ৰীঘাতৰ। যে মেনছ হাউচ, যে দি নেভৰ ৱাজ জেলাছ অফ দ্য মেনছ হাউচ, যে সেই মানুহজনৰ, ঘৰৰ মানুহজনৰ, মানুহবিলাকৰ প্ৰতি ওচৰ চুবুৰীয়াসকলৰ এটা জেলাছ ভাৱ আছিল, সেইটো না আছিল, সেইটো আমাৰ কি হ'ব, ফল্ছ। আৰু চাৰি নম্বৰ আছে দি মেন হেড টু গ' এণ্ড লিভ উইথ ষ্ট্ৰেঞ্জাৰ, ষ্ট্ৰেঞ্জাৰ মানে অকলশৰীয়াকৈ জীৱন যাপন কৰা, তেওঁৰ শেষত গৈ কি হৈছিল, তেওঁ অকলশৰীয়া হৈ পৰিছিল, আৰু এইটো আমাৰ কি হ'ব, ট্ৰু হ'ব, অৰ্থাৎ সঁচা। এতিয়া আমি নেক্সটৰ এক্সাৰচাইজলৈ যাম, আৰু ইয়াত তোমালোকৰ কিবা অসুবিধা পালে মোক কমেণ্টত জনাই দিবা। ইয়াত আমাৰ তিনি নম্বৰত আছে মেক চেণ্টেঞ্চেছ উইথ দ্য ফ্ল'য়িং ৱাৰ্ডছ, অৰ্থাৎ তলত আমাৰ ৱাৰ্ডছবোৰ দিয়া আছে, সেই ৱাৰ্ডছবিলাকৰ ওপৰতে তোমালোকক চেণ্টেঞ্চ এটা কৰি বনাবলৈ কৈছে। যিহেতু আমাৰ প্ৰথমটো আছে ফিট, ফিট মানে হৈছে খোৱা, আৰু ইয়াত আমি এটা চেণ্টেঞ্চ বনাম যে দি মাদাৰ ইজ ফিডিং দ্য বেবি, যে এজন মাকে তাৰ কেঁচুৱাজনক খুৱাই আছিল। আৰু ছেকেণ্ডটো হ'ব নেইবৰ, আৰু নেইবৰত আমি লিখিম উই শ্বুড হেল্প আৱাৰ নেইবৰ্ছ, যে আমি আমাৰ ওচৰ চুবুৰীয়া কি কৰিব লাগে, সহায় কৰিব লাগে। তিনি নম্বৰত আছে জেলাছ, আৰু ইয়াত আমি লিখিম উই শ্বুড নট বি জেলাছ অফ আৱাৰ নেইবৰ্ছ ৱেল্থ, ৱেল্থ মানে কি, সা সম্পত্তি, যে আমাৰ যিবোৰ ওচৰ চুবুৰীয়া আছে তেওঁলোকৰ সা সম্পত্তিৰ কাৰণে আমাৰ জেলাছ হ'ব নালাগে। আৰু চাৰি নম্বৰত আছে এডভাইচ, এডভাইচ মানে পৰামৰ্শ দিয়া, যে ইয়াত আমি লিখিম যে মাই টিচাৰ গেভ মি এ গুড এডভাইচ, যে মোৰ শিক্ষকে মোক ভাল এটা পৰামৰ্শ দিছিল।
আৰু 5 নম্বৰত আছে এডভাইস এ ডি ভি আই এস ই টা এ ডি এ ডি ভি আই সি ই টা আৰু এটি হ'ব উপদেশ দিয়া আৰু ইয়াত আমি লিখিম যে হি এডভাইস মি যেতে আমাক উপদেশ দিছিল কি যে টু রিড রেগুলারলি অর্থাৎ মক প্রত্যেক দিনে পড়িবলৈ এটা উপদেশ দিছিল আৰু উপৰত মই মিনিং বৰ দিয়ে দিছো যে কিউৰিয়াস মানে হৈছে কৌতূহলী বা কৌতূহলজনক আৰু জেলাস মানে হৈছে ঈর্ষান্বিত বা পুৰুষ্ৰীগতৰ আৰু নেভৰ হৈছে অসৰ চুবুৰীয়া আৰু ফায়াৰ উড মানে খৰি এতিয়া আমি নেক্সটৰ এক্সাৰচাইজটো লৈ যাম অৰ্থাৎ নেক্সটৰ প্ৰশ্নটো লৈ যাম ইয়াত ডি নম্বৰ দি আছে ৰাইট পাষ্ট টেন্স এণ্ড পাষ্ট পাৰ্টিচিপল ফৰ্ম অফ দ্য ফ্ল'য়িং ভাৰ্ব যে এই ভাৰ্ববিলাকৰ আমাৰ পাষ্ট টেন্স আৰু পাষ্ট পাৰ্টিচিপল লিখিব কৈছে ইয়াত টিয়াৰ থাকিলেও হ'ব টৰ আৰু টৰ্ণ আৰু ফ্ৰিজ থাকিলেও হ'ব ফ্ৰজ আৰু ফ্ৰ'জেন আৰু ফিট থাকিলে হ'ব ফিট ফিট বেয়া নাপাব এইবাৰ মোৰ ষ্টুডেণ্টে ফিল আপ কৰা সেইকাৰণে লেখাত কিবা অসুবিধা হয়তো তোমালোকৰ চিনি পোৱাত কিবা অসুবিধা হ'ব পাৰে আৰু যদি তোমালোকৰ আখৰবোৰ চিনি পোৱাত কিবা অসুবিধা হয় তোমালোকে মোক কমেণ্টত জনাই দিবা প্ৰথমটো হ'ব টি অ' আৰ ই টৰ আৰু টি অ' আৰ এণ্ড টৰ্ণ ফ্ৰিজ থাকিলে হ'ব এফ আৰ অ' জেড ই ফ্ৰজ আৰু এফ আৰ অ' জেড ই এণ্ড ফ্ৰ'জেন আৰু ফিট থাকিলে এফ ই ডি এফ ই ডি আৰু তোমালোকে মোৰ ভিডিঅ'খন ইমান সময়লৈকে চোৱাৰ কাৰণে ধন্যবাদ।